হাত হেঙি মাৰি ধুবুৰীৰ মাজত চলিব জাহাজ সেৱা। উৎফুল্লিত মানকাছৰৰ জনতা। ধুবুৰী জিলা আভ্যন্তৰীণ জলপৰিবহণ বিভাগৰ অধীনত সোমবাৰৰ পৰা হাতশিঙিমাৰী আৰু ধুবুৰীৰ মাজত এখন যাত্ৰীবাহী জাহাজ চলাচল কৰিব। ধুবুৰীৰ পৰা জাহাজখন ইতিমধ্যে হাতশিঙিমাৰীলৈ অনা হৈছে। জাহাজখন সোমবাৰৰ পৰা প্ৰতিদিনে পুৱা 6 বজাত হাতশিঙিমাৰীৰ পৰা ধুবুৰী আৰু বিয়লি 2 বজাত ধুবুৰীৰ পৰা হাতশিঙিমাৰীলৈ চলাচল কৰিব। বিগত প্ৰায় 2 বছৰ পূৰ্বেও হাতশিঙিমাৰী আৰু ধুবুৰীৰ মাজত এখন ৰোপেক্স সেৱা চলাচল কৰিছিল। ব্ৰহ্মপুত্ৰত পানী কম হোৱাৰ বাবে ৰোপেক্সখন বৰ্তমান বন্ধ হৈ পৰিছে। 2 বছৰৰ মূৰত নতুনকৈ জাহাজ চলাচলৰ বাবে আভ্যন্তৰীণ জলপৰিবহণ বিভাগে হাতশিঙিমাৰীত জাহাজ আবণ্টন দিয়াত উৎফুল্লিত মানকাছৰৰ জিলাবাসী ৰাইজ। আমি একচুৱেলি খুব নথৈ আনন্দিত। আজি আমি এইমাত্ৰ মই এই প্ৰতিমা এম ভি প্ৰতিমা 2500 নং জাহাজৰ ওপৰত আমি আপোনালোকৰ ওপৰত থিয় হৈ মানে যিখিনি মানে আনন্দ পাইছোঁ, তাৰমানে ইয়াৰ আজিৰ পৰা 2 বছৰ আগতে ইয়াতে জাহাজ চলিছিল। এইটো কিবা কাৰণত বন্ধ হ'ল নাজানো, কিন্তু বন্ধ হোৱাৰ পিছত মানুহে খুব বেয়া দুখ পাইছিল। কিন্তু আকৌ নতুনকৈ ইয়াত জাহাজখন চলাৰ কাৰণে আমি আমাৰ অসম চৰকাৰ তথা মুখ্যমন্ত্ৰীক আমি অন্তৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। উল্লেখযোগ্য যে এই জাহাজখনত যাত্ৰীৰ বাবে আছে 100খন আসন। 100গৰাকী যাত্ৰীৰ উপৰিও অতিৰিক্তভাৱে আৰু 200ত যাত্ৰীৰ নিৰাপত্তাৰে হাতশিঙিমাৰী ধুবুৰীৰ মাজত যাতায়াত কৰিব পাৰিব। হাতশিঙিমাৰী আৰু ধুবুৰীৰ মাজত প্ৰতিদিনে 500খন ব্যক্তিগত লঞ্চৰ জৰিয়তে সহস্ৰাধিক লোক যাতায়াত কৰে। ব্ৰহ্মপুত্ৰত জলপৃষ্ঠ বৃদ্ধি পালে ফেৰীৰে যাতায়াত কৰাটো বিপদজনক হোৱাত ৰাইজে জাহাজ সেৱা প্ৰদানৰ বাবে দাবী জনাই আহিছিল। বাৰৰ পৰা চলাম বুলি ভাবিছোঁ, একো অসুবিধা নহ'লে। সুবিধা মানেতো হ'বই, গোটেইখিনি ছিটিং কেপাচিটি 100 আছে আৰু টোটেল 300 মান যাব পাৰিব। ইয়াৰ পৰা যাব হাতশিঙিমাৰীৰ পৰা যাব ৰাতিপুৱা 6টাত, ধুবুৰীৰ পৰা ৰিটাৰ্ণ হ'ব দুপৰীয়া 2টাত। ডেইলি 5-6 তাৰিখ মানে এখন আহি পাব। নাযায়, এই চেম এনেকুৱাই পাব্লিকৰ কাৰণে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মানকাছাৰ।